আপুনি চিন্তাই নকৰিব, তেওঁক মই এনেকুৱা খানা দিম, আপোনাক ধন্যবাদ দি তাতেই নাপাব। আমি বাবাৰ বিয়াখন ইমিডিয়েটলি পাতি দিওঁ, তেতিয়া এইবোৰ সব ঠিক হৈ যাব। বিয়াখন পাতিলে যে সকলো ঠিক হৈ যাব বুলি তুমি কেনেকৈ ভাবিছা? অনন্তৰ ফোন দেখোন। হেল্ল' অনন্ত, তাই আহিলে ক'ব মোলৈ এটা ফোন কৰিবলৈ কথা আছে। অঁ ঠিক আছে, হ'ব দে, কম দে।